আছে দি আছে ইমান অসুবিধা হৈছে ওলাবলৈ সোমাবলৈ কাপোৰ এটা শুকোৱা নাই মুঠতে অসুবিধাই অসুবিধা তথাপিতো দিয়কচোন বৰষুণৰ খুবেই প্ৰয়োজন হৈছে এতিয়া খেতিপথাৰ আৰম্ভ হৈছে আছে আপোনালোক সকলোৰে নিশ্চয় ভালে আৰু আশা কৰোঁ সকলোৰে ভালে থাকক আৰু কুশলে থাকক আজি ভিডিঅ'টি আৰম্ভ কৰিছোঁ সকলোকে স্বাগতম জনাইছোঁ পুনৰবাৰ আৰু নমস্কাৰ জনাইছোঁ আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই থাকে খুবেই ভাল লাগে আৰু ভাল পালে মোৰ ভিডিঅ'টি এটি লাইক কৰি দিব আৰু যিসকলে নতুনকৈ চাই আছে এই ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেলটো প্ৰেছ কৰি অন কৰি দিব ভিডিঅ'সমূহ টাইমতে পাবৰ কাৰণে আৰু আজি বনাবলৈ লৈছোঁ নিৰামিষ মাছৰ ৰেচিপি এটা তাৰ বাবে মই ভাতকেৰেলা এয়া ঘৰৰে লৈছোঁ আৰু আলু এয়া দুটা লৈছোঁ কাটি পেলানি আৰু এইখিনি এতিয়া বইল কৰি ল'ব লাগিব প্ৰেচাৰ কুকাৰতে দি ল'ম এতিয়া আলু ভাতকেৰেলাৰ লগত অকণমান ইয়াৰ বেচন দিছোঁ ধুনীয়াকৈ সানি লৈছোঁ এইখিনি অকণমান নিমখ আৰু অকণমান হালধিও এড কৰিলোঁ ইয়াত এয়া মই মাছৰ আকৃতি কৰি লৈছোঁ সকলোখিনি এয়া ৰেডি হৈ গৈছে আৰু এইখিনি প্ৰথমতে তেল দি ফ্ৰাই কৰি ল'ম মিঠাতেল দি তেজপাত আৰু কাটি থোৱা পিঁয়াজ এই দুটা পিঁয়াজ হ'ব দুটা পিঁয়াজ দিছোঁ এইখিনি অকণমান ভাজি দিছোঁ ভাজি লৈ নিমখ হালধি এড কৰিব লাগিব ইয়াত ইয়াতে অকণমান নিমখ হালধি দিছোঁ জিৰা পাউডাৰ ধনিয়া পাউডাৰ একেলগে দিছোঁ অকণমান গৰম পানী দি ইয়াতে মই অকণমান গৰম মছলা দিলোঁ আৰু এই মছলাখিনি ভালদৰে মিক্স কৰি দিছোঁ আৰু লৰাই দিছোঁ আৰু অকণমান সময়ৰ পাছতে মই ভাজি লোৱা মাছ দিম খুব কম সময়ৰ ভিতৰতে হৈ যায় আজিৰ মাছৰ মানে নিৰামিষ মাছৰ ব্যঞ্জনবিধ কেনেকুৱা পালে কমেণ্টত জনাবলৈ নাপাহৰিব আৰু ভাল পালে লাইক এটি কৰিব আৰু যিসকলে আজিলৈ ইমানতে সামৰণি মাৰিছোঁ পুনৰবাৰ লগ পাম নতুন এটি ভিডিঅ'ৰে আজিলৈ আহোঁ